গুড মৰ্ণিং এভৰি ওৱান এয়া আৰু এটা ব্যস্ততাৰে ভৰা দিন ৰাতিপুৱা এনেদৰে আৰম্ভণি কৰিছোঁ সেইদিনা অলপ সোনকালে উঠিলোঁ আৰু এয়া মাহ শুই আছে মাহ শুই থাকোঁতে মই ফটাফটকৈ যিকেইটা কাম কৰিব পাৰোঁ কৰি ল'লোঁ এয়া ব্ৰেকফাষ্টৰ কাৰণে কণী বইল দিছিলোঁ আৰু সিফালে সেয়া মাৰ কাৰণে খিচিৰি অলপ বহুৱাই দিলোঁ ফটাফট কৰি নহ'লে মই পাছত সময় মিলাব নোৱাৰিম তাৰমানে আজি মই কামলা মানুহ এজন মাতিছিলোঁ আৰু সেইটো কাৰণে মই যিমান পাৰোঁ ফটোফটকৈ আজৰি হৈ ল'লোঁ ৰাতিপুৱা এই সময়খনত মই একে ৰবটৰ দৰেই হৈ যাওঁ মানে মেচিন হৈ যাওঁ এইপিনে পানী ধৰাৰো সময় হৈছে এয়া ব্ৰাছ কৰি থাকোঁতে মায়ে সাৰ পালে এতিয়া আৰু মোৰ আৰু উশাহ ল'বলৈ সময় নাইকিয়া আৰু এতিয়া এইখিনি সময়ৰ ভিতৰতে মই মাৰ ডাইপাৰ চাৰপাৰ চেঞ্জ কৰিব লাগিব কাপোৰ কানিখিনি চেঞ্জ কৰি দিব লাগিব মচি কাচি আৰু তাৰ লগে লগে পানীও ধৰিব লাগিব আৰু সেইকেইটা কাম কৰাৰ আগে আগে মোৰ আৰু এটা মেইন কাম আছে সেইটো হৈছে আমাৰ মেডিচিন খোৱা মেডিচিনটো খুৱাই লৈ এয়া মই ব্ৰেকফাষ্ট ৰেডি কৰি ৰাখিছোঁ প্ৰায় ব্ৰেকফাষ্টটো খুৱাই কৰি লৈ সেইকেইটা কাম কৰিব লাগিব এইপিনে এয়া চাহৰ এয়া কাপ গিলাচবোৰ ৰেডি কৰি ৰাখিছোঁ কাম কৰা মানুহক দিবৰ কাৰণে আৰু সেইফালে পাচলি তাচলি ৰেডি কৰি ৰাখিছোঁ এয়া প্ৰায় আঠটা বজাই আৰু বাজানে এতিয়ালৈকে বাৰু তো আঠটা বজাৰ আগে আগে মই এইখিনি প্ৰায়খিনি কাম কৰি মানে আজৰি হৈ ল'লোঁ আৰু ৰুমাক মাতিছিলোঁ মই অলপ তাইক সোনকালেই আহিবলৈ দিছিলোঁ কিন্তু এতিয়ালৈকে আহি পোৱাহে নাই কেইটা বজাই আৰু তাই আহিলে এইখিনি মই তাইক চমজাই দিম বাৰু আৰু এইপিনে এয়া কাম কৰা মানুহজন আহি পালেই সি আঠটা বজাৰ আগতেই আহিলে মোক মাতি আছিলে মইহে অলপ দেৰি হ'ব বুলি তাক ৰখাই আছোঁ সকলো কাম আনৰ ওপৰত নিৰ্ভৰ কৰিব নোৱাৰি কিছুমান কাম নিজে কৰি ল'বলগীয়া হয় সেইটো কাৰণে মই এয়া তাত কিছুমান এনেদৰে আঁতৰাই দিছো জেগাৰ পৰা নহ'লে কি ক'ত ভাঙি যাব ঠিকনা নাই এইখিনি আনি অঁ এইখিনিলৈ আনি লোৱাচোন বাৰু দেই এইখিনিলৈ আনি লোৱা তাৰপিছত মই কৈ আছোঁ তেতিয়ালৈকে মই মোৰ কামকেইটা কৰি আহোঁ খালী ফুলত কষ্ট নোপোৱাবা হা এইকেইটা অকণমান পানী পেলাই এইখিনিলৈ লৈ থোৱা দিয়া তাৰপিছত মই আহি আছোঁ আৰু এয়া মোৰ একমাত্ৰ জাৰবেৰা ফুলপাহ আৰু মাৰ ওচৰতো এনেদৰে পাক মাৰি থাকিবলগীয়া হৈছে মাৰ গোটেই কামখিনি কৰা হৈ গ'ল মেডিচিন ব্ৰেকফাষ্ট আৰু চাফ চাফাৰী কৰা আৰু এতিয়া এয়া নটা বাৰ হৈছে আৰু ৰুমা আহি পোৱাহি নাই বাৰু এতিয়ালৈকে এটা বাজিয়ে আৰু এইখিনিতে নৰসিংহ গছ এজোপা আছিল যে এইজোপা আধাতে কাটি দিয়া হ'ল তলৰ ফালে আৰু জবা জোপাও কাটি আছে আৰু এইফালে মই কাপোৰ কানি থলোঁ এইয়া নৰসিংহ পাতখিনি অলপ থৈ দিছিলো আৰু এইবাৰ মায়ে শুই গ'ল সেইখিনি জেগা চাফা কৰি থাকোঁতে ধুনীয়া তাপ এটা পালোঁ চাওকচোন মনটো একে ভাল লাগি গৈছে এইটো যে পাতটো যে সেইটো টানি দিয়া এইটো পাতটো অঁ অঁ সেইটো একে টানি দিয়া গুৰিৰ পাছত অঁ তাত দৰকাৰ নাই বহুত আছে আকৌ এই ডালটো কাটি দিয়া আধাতে কাটি দিবা ওলাই আহক নাহে চব ঠেং ভঙৰ মানুহ নহলে মই মৰা দিছো এ বহিবলৈ

আৰু এয়া দুইটাকে চাহ দি লৈছো তাইকো কামখিনি বুজাই দিলোঁ আৰু মই এতিয়া নিশ্চিন্ত হৈ যাম আৰু পাৰিছা হ'ল ঘূৰি উঘালিব জানো আগতে চাহটো খাই লোৱা চাহটো ঢালি আনিলোঁ চাহটো খাই লোৱা তাৰপিছত টানিবা আহা মোহাটো লাগিছিলো দেত লাগি থাকিলে নহ'ব আৰু বাদ দিয়া আৰু সেইখিনি এতিয়া সেইখিনিত বাদ দিয়া সেইখিনি বেলেগ এদিন কৰিলেও হ'ব আকৌ ওলাবই নহয় জংঘল পিছত গম পাইছা মোক ডাঙৰ কাম এটা কৰি দিয়া কি জানা আৰু এয়া বকুল গছ এজোপা আছিলে আগফালে এইবাৰ এইডালো কটাই দিয়া হ'ল তাৰমানে জেগাখিনি একেবাৰে ৰ'দ ভালকে নপৰে কাটা কপৌ ফুলটো আছে যে গম পাইছা নহ'লে একদম ৰ'দ নপৰে মানে পাৰিবা পাৰিো লাগে যদি লৈ লোৱা গৈছে ন দেই হা এই চাফা কৰালো চাবা দেই চাবা দেই মোৰ ফুলখিনি কষ্ট নাপালেই হ'ল আৰু চবতে লাগি আছে নহয় সেইবিলাক লতা চতাবিলাক আৰু এয়া কাটা হৈ গ'ল বকুল গছজোপা আৰু এইটো চাইডত এয়া এক লাইনকে চাৰিডাল গছে কাটি পেলোৱা হ'ল সিপিনে নৰসিংহ জবা আৰু বকুল গছ আৰু সিপিনে কলা ৰঙৰ ৰবৰ গছজোপা তো এতিয়া অলপ মুকলি মুকলি লাগিছে আৰু ঠাইখিনি ভালো লাগে এনেকুৱা থাকিলে এতিয়া মাত্ৰ ছিষ্টেমেটিকেলি মানে সজাই গ'লেই হ'ল আৰু আৰু এয়া ভিতৰলৈ আহিলোঁ চাবলৈ কিমানখিনি আগবাঢ়িছে খোৱা বোৱা কামখিনি আৰু তাইয়ো অলমষ্ট হৈ গৈছে বুলিয়ে ক'লে ত' সেইটো কাৰণে ভাবিলোঁ কি মানে খাই লোৱা যাওক তাকো দি লওঁ আৰু মানে কি হয় পিছফালে অলপ হেভি কাম আছিলেতো গতিকে একে খাই বৈ সিফাললৈ গুচি যামগৈ আৰু তাক খাবলৈ দি ময়ো ভিতৰলৈ আহিলোঁ মানে মাক মেডিচিন দিয়াৰো সময় হৈছিলে খোৱা বোৱাৰ সময়তে মেডিচিন দিবও লাগে তো অলপ চাই দিলোঁ সেইখিনি আৰু তাই সেইদিনাখন মানে কি আছিলে খুৱাব পৰা নাছিলে আমাক ত' ময়ে খুৱাই দিবলগীয়া হ'ল তো সেইখিনিও এটা কাম বাঢ়িলে আকৌ মই মাক খুৱাই বোৱাই থৈহে এনেদৰে পিছফাললৈ যাব পাৰিলোঁ তেতিয়ালৈকে সি ধুনীয়াকৈ কামখিনি কৰিয়ে দিলে এয়াই বহুত জাবৰ গোট খাই গৈছিলে তো সেইখিনি কামো সি মানে ময়ো লাগি দিলোঁ আৰু দুয়োটাই মেলি কৰি লৈ সেইখিনি মানে ঠিক কৰি দিলোঁ অলপ আৰু তথাপিতো আৰু এদিনৰ কাম বাকী আছে বহুতখিনিয়ে কাটি পেলালে জংঘল সি আৰু মানুহটো কামত ভালেই এনেকুৱা মানুহ হ'লে ভাল হয় আৰু কাম কৰাবলৈ আৰু এয়া তাই বনাই থৈ গৈছিলে ভাত পানী কিন্তু মোৰ দিনততো খোৱাই নহ'লে আৰু এনেদৰে এইখিনি থাকিয়েই গ'ল আৰু মানে কিবা এটা কাৰণত ৰাতিও খোৱা নহ'লে মাক অৱশ্যে খুৱাই বোৱাই লৈছিলোঁ খাই বৈ লৈ মায়ে শুই গ'ল আৰু মোৰো বহুত ভাগৰ লগাত ময়ো শুই গ'লোঁ আৰু পিছদিনা অকণমান ৰাতিপুৱা এনেকৈ উঠি পেলাই চালোঁ এতিয়া অকণমান এইখিনি গোট লগাৰ কাৰণে ভাল লাগিছে আৰু কিন্তু এই এক চাইডৰ কামখিনি বাকী আছে আৰু কলগছ কেইজোপাও আছে তো সেয়াও এটা দিনৰ কাম বাকী আছে সেইখিনি কৰিম আৰু পাছলৈ এদিন এতিয়া চাবলৈ ভাল লাগিছে নহয়নে বাৰু এতিয়া মই এইখিনি জেগা লাহে লাহে সজাই থাকিম আৰু মোৰ মতে যোৱাকালি ভাতখিনি মই এনেদৰে কামত লগালোঁ মানে ভাজি পেলাই খালোঁ আৰু এনেকৈ মানে পেলাই দিবলৈ বহুত বেয়া লাগে আৰু এইখিনিতে আজি ভিডিঅ'টিৰ দ্বাৰাইন কৰিব বিচাৰিছোঁ আপোনালোকৰ মৰম আৰু আশীৰ্বাদ সদায় দি চাব আশা কৰিছোঁ আজি এই ভিডিঅ'টি চাই আপোনালোকে ভাল পাইছে তেনেহ'লে আজিলৈ আহিছোঁ ধন্যবাদ